নমস্কার, মই সাংবাদিক পঙ্কজে আপোনাক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পঙ্কজ জিলিমকালৈ আন্তৰিকতাৰে স্বাগতম জনাই এই মুহূৰ্তত লৈ আনিছো মাছ মৰা প্ৰতিযোগিতাৰ খবৰ। মোৰ পিছফালে আপোনালোকে দেখি আছে এয়া পথাৰ, আৰু এই পথাৰতে মাছ মৰা প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। আৰু এই পথাৰখনৰ পৰা আপোনালোকে সৰ্বাধিক ওজনৰ মাছ মাৰি নিমিষতে লাখ টকাৰ গৰাকী হৈ যাব পাৰে। অৱশ্যে এইবাৰ বৰশীৰে নহয়, জাকৈৰে মাছ মৰাৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। আৰু এয়া অনুষ্ঠিত কৰা হৈছে গোৱালপাৰা জিলাৰ দুধনৈ আৰক্ষী থানাৰ অন্তৰ্গত লেলাৰ বগলামাৰীৰ দাৱাগুৰিত। আৰু অহা 2 নৱেম্বৰত অনুষ্ঠিত হ'বলৈ গৈ আছে এই মাছ মৰাৰ প্ৰতিযোগিতাখন। মনত ৰাখিব, জাকৈৰে সৰ্বাধিক ওজনৰ মাছ এই পথাৰখনৰ পৰা মাৰি আপুনি নিমিষতে লাখ টকাৰ গৰাকী হৈ যাব পাৰে। আৰু দুধনৈ আৰক্ষী থানাৰ অন্তৰ্গত লেলাৰ বগলামাৰী দাৱাগুৰিত অনুষ্ঠিত কৰা হৈছে এই প্ৰতিযোগিতাখন। স্ক্ৰীণত আপোনালোকে দেখি আছে 2 নৱেম্বৰত অনুষ্ঠিত হ'বলৈ গৈ আছে খেলখন। এই প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিবলৈ আপোনালোকে জইন ফিজ দিব লাগিব 1400 টকা। ইয়াৰ পুৰস্কাৰসমূহ মই আপোনালোকক দেখুৱাই দি আছোঁ। প্ৰথম পুৰস্কাৰ হৈছে 1.5 লাখ টকা, দ্বিতীয় পুৰস্কাৰ হৈছে 70,000 টকা, তৃতীয় পুৰস্কাৰ হৈছে 30,000 টকা, আৰু চতুৰ্থ পুৰস্কাৰ হৈছে 15,000 টকা। ইয়াৰ লগে লগে এ বি চি তিনিটাকৈ কনচেলেশ্যন শিতান ৰখা হৈছে, আৰু কনচেলেশ্যন শিতানত ৰখা হৈছে এ গ্ৰুপত ৰখা হৈছে 4,500 দিয়া হ'ব 10 জনক, বি গ্ৰুপত 4,000 দিয়া হ'ব 10 জনক, চি গ্ৰুপত 3,500 দিয়া হ'ব 15 জন ব্যক্তিক। এই প্ৰতিযোগিতাখনত আপোনালোকে আগতীয়াকৈ টিকেট বুকিং কৰি ল'বলৈ হ'লে বা সবিশেষ তথ্য জানি ল'বলৈ হ'লে স্ক্ৰীণত যিকেইটা নাম্বাৰ আপোনালোকে দেখি আছে এই নাম্বাৰকেইটাত আপোনালোকে যোগাযোগ কৰি ল'ব পাৰিব। সুন্দৰকৈ নাম্বাৰসমূহ দিয়া আছে, আপোনালোকে আগতীয়াকৈ যোগাযোগ কৰি ল'ব, আৰু লগে লগে ইয়াৰ যি টিকেট সেই টিকেট ক্ৰয় কৰাৰ বাবে আপোনালোকে এই নাম্বাৰকেইটাত ফোন কৰি ল'ব পাৰে। তো দেখি আছে আপোনালোকে 2 নৱেম্বৰত অনুষ্ঠিত হ'বলৈ গৈ আছে এই প্ৰতিযোগিতাখন দুধনৈ আৰক্ষী থানাৰ অন্তৰ্গত লেলাৰ বগলামাৰী দাৱাগুৰিত অনুষ্ঠিত হ'বলৈ গৈ আছে খেলখন। খেলখনত অংশগ্ৰহণ কৰিবলৈ আপোনালোকে 1400 টকাৰ এণ্ট্ৰি ফিজ দিব লাগিব, আৰু ইয়াৰ লগে লগে যি প্ৰাইজ সেই প্ৰাইজসমূহ মই পুনৰবাৰ আপোনালোকক জনাই দিছোঁ। প্ৰথম পুৰস্কাৰ হৈছে 1.5 লাখ টকা, দ্বিতীয় পুৰস্কাৰ হৈছে 70,000 টকা, তৃতীয় পুৰস্কাৰ হৈছে 30,000 টকা, চতুৰ্থ পুৰস্কাৰ হৈছে 15,000 টকা। এ বি চি তিনিটাকৈ কনচেলেশ্যন শিতান ৰখা হৈছে, এ গ্ৰুপত 4,500 দিয়া হ'ব 10 জনক, বি গ্ৰুপত 4,000 দিয়া হ'ব 10 জনক, আৰু চি গ্ৰুপত 3,500 দিয়া হ'ব 15 জন ব্যক্তিক। আৰু এই প্ৰতিযোগিতাখনৰ যি সময় সেয়া হৈছে 1 ঘণ্টা, দুপৰীয়া 12 বজাৰ পৰা 1 বজালৈকে এই প্ৰতিযোগিতাখন চলিব। পুনৰবাৰ জনাই দিছোঁ আপোনালোকক, সময়সূচী আপোনালোকে দেখি আছে 12 বজাৰ পৰা 1 বজালৈকে এই প্ৰতিযোগিতাখন অনুষ্ঠিত হ'ব, তাৰিখ 2 নৱেম্বৰ। তো এওঁলোক আছে, এওঁলোকে এই প্ৰতিযোগিতাখন অনুষ্ঠিত কৰিছে। তো এওঁলোকৰ পৰা কিছু তথ্য আপোনালোকক জনাই আছোঁ। এই প্ৰতিযোগিতাখন ক'ত অনুষ্ঠিত কৰা হৈছে, পুৰস্কাৰসমূহ কি কি ৰখা হৈছে, জইন ফিজ কিমান? নমস্কাৰ, আমি প্ৰতিযোগিতাখন বগলামাৰী দাৱাগুৰি বুলি এটা জেগা আছে, মানে লেলাৰ আণ্ডাৰত দুধনৈ থানাৰ মানে ভিতৰত, তো বগলামাৰী দাৱাগুৰি বুলি। তাৰপিছত আমাৰ ডেটখিনি আছে 2 নৱেম্বৰৰ 2 তাৰিখ শনিবাৰে পৰে। তাৰপিছত ফাৰ্ষ্ট পুৰস্কাৰ আছে আমাৰ 1.5 লাখ টকা, ছেকেণ্ড পুৰস্কাৰ 70,000, থাৰ্ড পুৰস্কাৰ 30,000, ফৰ্থত আছে আপোনাৰ 15,000 টকা। তাৰপিছত কনচেলেশ্যন দিয়া হৈছে আমাৰ 4টাকৈ এ বি চি, ফাৰ্ষ্ট কনচেলেশ্যনত আছে আপোনাৰ 4,500 10 জনৰ। তাৰপিছত বি মানে ছেকেণ্ড কনচেলেশ্যনত আছে আপোনাৰ 4,000 10 জনক দিয়া হৈছে। তাৰপিছত চি নম্বৰত আছে আপোনাৰ 3,500 15 জনক দিয়া হৈছে। আমাৰ জইন ফিজটো হ'ব আপোনাৰ 1400 টকা। তাৰপিছত খেলাৰ সময় এটা হ'ব আপোনাৰ 12টাৰ পৰা 1টালৈকে, 1 ঘণ্টা সময়। এই নিৰ্দেশনাটো কৈ দিব নেকি, মানে কেনেকে আহিলে দুধনৈ বা লেলাৰ পৰা আহিলে কেনেকে পাব জাগাখিনি? মানে এইটো বগলামাৰী আহিবৰ কাৰণে হ'লে আপোনাৰ লেলা হৈ এনেকা মোৱামাৰী দি এনেকা লেফ্ট চাইড দি সোমিব লাগিব। লেফ্ট চাইড দি সোমালে অলপমান আহিলে পাই যাব। তাৰপিছত আপোনাৰ যিটো দামাজ চাইডৰ দি আহে, মেঘালয় চাইডৰ দি দামাজ দি আহিলে আপোনাৰ সেই মোৱামাৰী, আপাৰ মোৱামাৰী বুলি জাগা চাৰিআলি আছে, ইয়াৰ পৰা ৰাইট চাইড দি আহিব লাগিব। তাৰপিছত আপোনাৰ দুধনৈৰ পৰা আহিলে আপোনাৰ দীঘলি দি সুমি পেলাই এনেকৈ টপলা খোৱা বগলামাৰী দি চাৰিআলি দি সুমি আহিব লাগিব। আপোনাৰ সেইফালে দামাৰা ছাইডৰ পৰা আহিলে আপোনাৰ বাখৰা পুল দি সুমি আপোনাৰ পাহাৰ তুলি হৈ এনেকৈ আহিব লাগিব। আৰু বাকীটো ফোন নম্বৰটো দিয়াই আছে, ফোন নম্বৰ দিয়া আছে, আপুনি কণ্টেক্ট কৰিলে মানে গম পাব আৰু কি। তয়া শুনিলে আয়োজক সমিতিৰ এগৰাকী দাদাই কথাখিনি আপোনালোকক জনাই দিলে। আৰু এইটো পুখুৰী অহা 2 নৱেম্বৰত অনুষ্ঠিত হ'বলৈ গৈ আছে জাকৈৰে বৃহৎ মাছ মৰাৰ প্ৰতিযোগিতা, যি প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰি আপোনালোকে সৰ্বাধিক ওজনৰ মাছটো মাৰি নিমিষতে 1.5 লাখ টকাৰ গৰাকী হৈ যাব পাৰে। গতিকে খৰধৰ কৰক, আপোনালোকে যদি এনেধৰণৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি ভাল পায় আৰু
আপোনালোকৰ অংগহী বংগহী যদি আছে তেওঁলোককো খবৰ দিয়ক আৰু আহক লগতে ভিডিঅ'টো যদি আপোনালোকে বেয়া নাপায় বা অসুবিধা নহয় তেন্তে যিমান পাৰে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ।